নমস্কাৰ আপোনালোকে চাই আছে ই নিউজ এডি ষ্টুডিঅত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এক বিশেষ খবৰ অব্যাহত আছে ৰাজধানী দিল্লীৰ ৰাজপথত কৃষকসকলৰ উত্তাল প্ৰতিবাদ ইখনৰ পিছত সিখন বৈঠক অনুষ্ঠিত হৈছে প্ৰতিবাদী কৃষক আৰু কেন্দ্ৰৰ মাজত আৰু কালি অৰ্থাৎ 30 ডিচেম্বৰত সপ্তমখন বৈঠক অনুষ্ঠিত হৈছিল কিন্তু এই বৈঠকৰ পিছত কোনো ধৰণৰ বিশেষ ফলাফল নোলাল আমি জনাই আছো এই মুহূৰ্তত ইনিউজেৰি দৰ্শকসকলক এই খবৰটি 36 দিনত ভৰি দিলে দিল্লীৰ ৰাজপথত কৃষক বিদ্ৰোহে 30 ডিচেম্বৰ অৰ্থাৎ কালি সপ্তমখন বৈঠকতো নোলাল কোনো বিশেষ ফলাফল কেন্দ্ৰ আৰু চৰকাৰৰ কেন্দ্ৰ আৰু যি কৃষকৰ মাজত বৈঠক আছিল আৰু বুধবাৰৰ বৈঠকত কৃষকৰ 4 প্ৰস্তাৱৰ ক্ষেত্ৰত সহমত পোষণ কৰিছে কেন্দ্ৰই জনা আছো এই মুহূৰ্তত এই খবৰটি কৃষি আইনক লৈ চৰকাৰ আৰু কৃষক নেতাৰ মাজত চলা সপ্তমখন বৈঠকৰ অন্ত পৰিছে 30 ডিচেম্বৰৰ সন্ধিয়া 7:25 আলোচনাত বিশেষ ফলাফল দেখা পোৱা নগ'ল যদিও কৃষকৰ 4টাকৈ প্ৰস্তাৱৰ ভিতৰত 2টাৰ ক্ষেত্ৰত সহমত পোষণ কৰিছে চৰকাৰে আৰু ন্যূনতম সমৰ্থন মূল্য আৰু আইন বাতিলৰ বিষয়টোক লৈ পুনৰ 2021 চনৰ 4 জানুৱাৰীত আলোচনা কৰা হ'ব বুলি জানিব পৰা গৈছে আমি পুনৰবাৰ জনাইছোঁ পুনৰ 2021 চনৰ জানুৱাৰী মাহৰ 4 তাৰিখে কেন্দ্ৰ চৰকাৰ আৰু কৃষক বিদ্ৰোহী কৃষকসকলৰ মাজত অনুষ্ঠিত হ'ব অষ্টমখন বৈঠক আৰু আলোচনাৰ অন্তত কৃষক নেতাই আন্দোলন চলি থাকিব বুলি জনাইছে আমি জনাই আছোঁ যি 30 ডিচেম্বৰ অৰ্থাৎ বুধবাৰৰ সন্ধিয়া 7:25 সপ্তমখন বৈঠক চলিছিল সেই বৈঠকত বৈঠকৰ অন্তত কৃষক নেতাই আন্দোলন অব্যাহত ৰাখিব বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰক জনাইছে আৰু এতিয়া অপেক্ষা হৈছে 4 জানুৱাৰীলৈ উল্লেখ্য যে এই কৃষি আইন 3খনক বাতিলক লৈ 36 দিন ধৰি প্ৰতিবাদ অব্যাহত ৰাখিছে কৃষকে আমি পুনৰবাৰ জনাইছোঁ এমাহ 6 দিন পাৰ হ'ল কৃষক বিদ্ৰোহৰ চৰকাৰৰ সৈতে কালিৰ যি বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠককে ধৰি 7খন মেলত বহিছে দুয়োটা পক্ষ আৰু কালিৰ সেই বিশেষ বৈঠকৰ পিছতো কিন্তু কোনো ধৰণৰ বিশেষ ফলাফল নোলাল পুনৰ অষ্টমখন বৈঠকত মিলিত হ'ব বিদ্ৰোহী কৃষকসকল আৰু কেন্দ্ৰৰ চৰকাৰ আৰু 2021 চনৰ 4 জানুৱাৰীত অনুষ্ঠিত হ'ব সেই বৈঠকখন